সকলো দৰ্শক তথা শ্ৰোতালৈ চালাম তথা অভিবাদন জনাই ইঞ্চাল্লা আৰম্ভ কৰিব লৈছোঁ কুৰাণ মজিদৰ বিষয়ভিত্তিক আলোচনা আৰু চৰ্চাৰ ধাৰাবাহিকতাৰ আজিৰ সাতশ সত্তৰ নং খণ্ডটি প্ৰিয় দৰ্শকবৃন্দ আমাৰ আজিৰ আলোচনাৰ বিষয়টো এটি প্ৰত্যেকৰে বাবে ভেৰি কমন এটি বিষয় লৈ আপোনালোকৰ মাজত আহিছোঁ আমি আশা ৰাখিম তথা আহ্বান জনাম যিহেতু কুৰাণ মজিদ আমি সদায়ে কৈ আহিছোঁ ইয়াৰ বিষয়বস্তু আমাৰ গৰিষ্ঠ সংখ্যকৰ বাবে গোপন হৈ আছে ইয়াৰ কথা বতৰাবোৰ আমি গৰিষ্ঠ সংখ্যকে আমি নাজানো কেৱল কুৰাণক এখন আল্লাহৰ কিতাপ বুলি আমি বিশ্বাস কৰোঁ কিন্তু সেই কিতাপৰ ভিতৰত প্ৰকৃততে আল্লাহে কেনেধৰণৰ বাৰ্তা আমাক দিছে সেই সন্দৰ্ভত আমি গৰিষ্ঠ সংখ্যক লোকেই কিন্তু অৱগত নহয় যি কি নহওক প্ৰিয় দৰ্শকবিন্দ ল'ৰালি কালৰে পৰা আমি এটি বিষয়ৰ ওপৰত প্ৰায় সকলোৱে খুব অভ্যস্ত হৈ আহিছোঁ যে ৰমজান মাহৰ বিশেষভাৱে সাতাইছ ৰমজানৰ দিনা চুবেক কদৰৰ তালাচ কৰাৰ এটি বিষয় আৰু এনেধৰণৰ পৰম্পৰা এনেধৰণৰ বিশ্বাসৰ মাজতেই আমি সকলোৱে প্ৰকৃততে ডাঙৰ হৈছোঁ সাতাইছ ৰমজান হোৱাৰ লগে লগে মছজিদত মানুহ নধৰা হৈ পৰে তাৰে বহুতে নিশা উজাগৰে থাকে নফল নামাজ পঢ়ে কুৰাণ তিলাৱত কৰে ইত্যাদি বিভিন্ন ধৰণৰ কামসমূহ আমি ল'ৰালি কালৰ পৰা আমি গৰিষ্ঠ সংখ্যকেই কৰি আহিছোঁ উদ্দেশ্য হৈছে চুবে কদৰ তালাচ কৰা এতিয়া তালাচ শব্দৰ অৰ্থটো হৈছে যে সন্ধান কৰা বিচৰা কিন্তু এই চবে কদৰ বিচৰা বিচাৰি আমি প্ৰকৃততে কি পাইছোঁ এই উত্তৰটোহে কিন্তু ল'ৰালি কালৰে পৰা আমি বিচাৰি নাপালোঁ যাৰ বাবে বিষয়বস্তুৰ ওপৰত আমাৰ চিন্তা চৰ্চা কৰাৰ আগ্ৰহ জাগ্ৰত হ'বলৈ ধৰিলে আৰু কুৰাণৰ মাজলৈ যিহেতু আলহামদা সোমোৱাৰ চেষ্টা কৰিছোঁ বুজাৰ চেষ্টা কৰিছোঁ গতিকে দেখিছোঁ বিষয়বস্তুসমূহ আমাক পৰম্পৰাগতভাৱে যেনেধৰণৰ কথা বতৰাৰে আমাৰ ধৰ্মীয় বিশ্বাস আমাক অনাই আছে কুৰাণ মজিদৰ কথা বতৰাসমূহ কিন্তু ইয়াৰ সম্পূৰ্ণ এক পৃথক বিষয় গতিকে চুবেই কদৰ তালাচ কৰাৰ পাছত আমি কি পালোঁ এশজন মানুহে তালাচ কৰিছে দুশজন বা হাজাৰজন মানুহ লাখজন মানুহে তালাচ কৰাৰ পিছত কোনো এজনো মানুহ আমি বিচাৰি নাপাওঁ যে সেই তালাচ কৰা বা বিচৰাৰ পিছত তেওঁ চুবে কদৰত কি পালে সেয়েহে প্ৰিয় দৰ্শকবিন্দ আমাৰ আজিৰ আলোচনাৰ মাজত আমি এই বিষয়টো আপোনালোকৰ মাজত আনিছোঁ আমি আশা ৰাখিম যিসকল ইচ্ছুক তেখেতসকলে যাতে বিষয়বস্তুসমূহ নিৰপেক্ষভাৱে চিন্তা চৰ্চা কৰক যদিহে কুৰাণ মছজিদৰ মূল বাৰ্তা আমি বুজাৰ বাবে ইচ্ছুক গতিকে আহক প্ৰিয় দৰ্শকবিন্দ আমাৰ সকলোৰে পৰিচিত কুৰাণ মছজিদৰ বিশেষভাৱে সাতানব্বৈ নং চূৰা যাৰ নাম হৈছে আল কাদৰ সেই আল কাদৰ আজি আমি আপোনালোকৰ মাজত চৰ্চাৰ বাবে লৈ আনিব বিচাৰিছোঁ আমি পুনৰ আহ্বান জনাইছোঁ যে ইচ্ছুক যিসকল আছে তেখেতসকলে চবে কদৰৰ তালাচৰ বাস্তৱতা প্ৰকৃততে কি সেই দিশটো কুৰাণ মছজিদৰ পৰা বুজাৰ বাবে আহক আমি চেষ্টা কৰোঁ গতিকে সকলোকে আমি আমন্ত্ৰণ জনাইছোঁ কুৰাণ মছজিদৰ সাতানব্বৈ নং চূৰা আল কদৰৰ মাজলৈ যিহেতু বিষয়বস্তু আমাৰ আজিৰ আলোচ্য বিষয় হিচাপে আমি বাছি লৈছোঁ যে চবে কাদৰ যিটো আমাৰ সকলোৰে এটি পৰিচিত বিষয় ল'ৰালি কালত আমি ইয়াক সাতাইছ ৰমজানৰ দিনা কনচেনট্ৰেট হৈ থকাই আমি দেখি আহিলোঁ কিন্তু পৰৱৰ্তী সময়ত বিষয়বস্তুসমূহ লাহে লাহে আমি এক পৃথক ধৰণৰ কথা বতৰা পালোঁ যে শেষৰ দহ ৰমজানৰ বেজুৰ ৰাতিকেইটাত চবেই কদৰ হয় গতিকে কোনটো ৰাতিত চবেই কদৰ হয় আমি কিন্তু কোনেও একো এই সন্দৰ্ভত সঠিক তথ্য আমাৰ কাৰো হাতত নাই ইছলাম অনুমান ভিত্তিক বিষয় নহয় ইছলাম একেবাৰে বাস্তৱ ইছলাম একেবাৰে স্পষ্ট ইয়াত অনুমান আৱেগ ইত্যাদি বিষয়ৰ ইয়াত কোনো স্থান নাই গতিকে আহক প্ৰিয় দৰ্শকবৃন্দ আমি সাতানব্বৈ নং চূৰা আল কদৰে আমাক কি কৈছে আমি কিছু মনোযোগেৰে ধীৰ সুস্থিৰে বিষয়বস্তুসমূহ বুজাৰ বাবে আহক আমি চেষ্টা কৰোঁ বিস্মীয় লহ আৰু ৰাহমান আৰু ৰাহিম এটি খুব চুটি চূড়া সৰু চূড়া যাৰ নাম হৈছে আল কাদাৰ কডাৰ শব্দৰ অৰ্থ হৈছে দ্য ভেলু মূল্য ইয়াত আল যিহেতু লাগিছে ই ডেফিনেট হৈছে বহুতো পৃথিৱীত ভেলুয়েবল বস্তু থাকিব পাৰে বা আছে কিন্তু আল লগাই দিয়াৰ লগে লগে সি এক বিশেষ ভেলুয়েবল হৈ পৰিছে কাদাৰ শব্দ আমি কুৰাণ মছজিদত বিভিন্ন প্ৰকাৰে পাইছোঁ যিসকলে আল্লাহৰ কথা বতৰাসমূহৰ ওপৰত গুৰুত্ব নিদিয়ে তেনে লোকসকলৰ বিষয়ে আল্লাহে কৈছে যে মা কাদাৰ আল্লাহ আল্লাহক সিহঁতে ভেলু তেনেধৰণে নিদিয়ে যি প্ৰকৃততে তেখেতৰ মূল যি ভেলুৱেশ্যন সেই ভেলুৱেশ্যনটো আমাৰ গৰিষ্ঠ সংখ্যকে আল্লাহক আমি সেই ভেলুৱেশ্যন দিবলৈ সক্ষম হোৱা নাই গতিকে কাদাৰ শব্দৰ দ্বাৰা বুজাই বেলু মূল্য এক নং আয়তত কৈছে যেন্দ ইয়াত কেইবাটাও বিষয় আমি কিন্তু বুজাৰ বাবে বিষয় আছে আমি চেষ্টা কৰিব লাগিব আমি সদায় কৈ আহিছোঁ যে ট্ৰেডিশ্যনেল অনুবাদসমূহ আমি যদি পঢ়ি যাওঁ কুৰাণ মজিদৰ পৰা আমি বুজা নুবুজাৰ মাজত এক অৱস্থাত আমি থাকোঁ কোনেও মিছা কথা কৈ লাভ নাই ট্ৰেডিশ্যনেল অনুবাদ পঢ়ি কুৰাণৰ মূল বাৰ্তা সঠিকভাৱে কোনেও বুজি নাপায় ইয়াৰ মূল কাৰণ হৈছে আমি আগতেও কৈছোঁ যে ট্ৰেডিশ্যনেল অনুবাদসমূহ আৰবীৰ দুটা ভাগ আছে এটা হৈছে মডাৰ্ণ এৰেবিক এটা হৈছে ক্লাছিকেল এৰেবিক অনুবাদসমূহ মডাৰ্ণ এৰেবিক দিয়েই আমাক কৰি দিছে কিন্তু ক্লাছিকেল এৰেবিকে গোটেই বিষয়বস্তুসমূহ এক পৃথক ধৰণৰ আমাক বুজ দিয়া আছে গতিকে ইনচা আমি কুৰাণ মজিদ ক্লাছিকেল এৰেবিকৰ দ্বাৰাহে যদি আমি বুজাৰ বাবে চেষ্টা কৰোঁ তেন্তে ইয়াৰ মূল বাৰ্তা আমি পাবৰ বাবে সক্ষম হ'ম এক নম্বৰ আয়ত কৈছে যে ইন্না আল্লাহে নিশ্চয়তা দিছে ইনা আঞ্জাল না হু পাষ্ট টেঞ্চৰ বিষয় নহয় আমি খুব আমি মনোযোগেৰে বিষয়বস্তুসমূহ চাব লাগিব বিশেষভাৱে আমি সদায় কৈ আহিছোঁ যে কুৰাণ মজিদ কোনো আচা তিৰুল আৱালিন নহয় পুৰণিকলীয়াক ইচ্ছা কাহিনী নহয় ই সদায় বৰ্তমান প্ৰত্যেকটো যুগৰ প্ৰত্যেকটো কালৰ লোকক ই প্ৰেজেণ্ট টেঞ্চত হিদায়ত দিয়ে পথৰ নিৰ্দেশনা দি থাকে ই পাছ টেঞ্চ নহয় গতিকে আল্লাহে কৈছে যে ইনা আঞ্জাল না হু নিশ্চয় আমি নাজিল কৰো ইয়াত সু দি কিন্তু গৰিষ্ঠ সংখ্যক অনুবাদতেই এই সু প্ৰণয়নৰ দ্বাৰা পুৰাণক বুজাই আছে কিন্তু আমি খুব গভীৰভাৱে যদি আমি গোটেই চোৰাটো অধ্যয়ন কৰোঁ তেন্তে হুৱে প্ৰকৃততে কি নাজিল কৰিছে সেই বিষয়টো সু দি বুজাইছে ইয়াত কুৰাণ কিন্তু স্পষ্ট হৈ থকা নাই যে কুৰাণৰ কথাই কৈছে আমি সাতাইছ ন ৰমজানটো আমি চবে কদৰ তালাচ কৰোঁ কিয়নো আমাক শিকোৱা গৈছে যে এই চবে কদৰত কুৰাণ নাজিল হৈছিল পাছ টেঞ্চত আল্লাহৰ আইতে বিষয়বস্তুসমূহ কিন্তু পাছ টেন্সত আমাক কোৱা নাই এই পইণ্টবোৰ আমি মন কৰি যাব লাগিব গতিকে আল্লাহে কৈছে যে ইননা আঞ্জাল নাহু ফি লাইলৰিন সাধাৰণভাৱে ইয়াক যদি অনুবাদ চাওঁ নিশ্চয় আমি ইয়াক নাজিল কৰোঁ ফি লাই লিণ কদৰৰ লাতিত ই হৈছে মডাৰ্ণ এৰেবিক অনুসৰি আমাৰ সাধাৰণ অনুবাদ এতিয়া বুজিব লগা বিষয় আছে আনজালা বুজিব লগা বিষয় আছে লাই লাটান লাই লাটিন আছে মন কৰিব লাই লা মাৰ্বুটা অৰ্থাৎ শব্দটো ইটেল ইজ ফেমিনেন জেণ্ডাৰ এই বস্তুবোৰ আমি সাধ্যানুসৰি আমি এনালাইটিকেলি চাব লাগিব ফেমিনেন জেণ্ডাৰ যিহেতু ই এক মেটাফিজিকেল ছিষ্টেম বা প্ৰচেছক বুজাই আছে লাইল শব্দৰ ভেৰি কমন মিনিং হৈছে ৰাতি কিন্তু আমি যদি ট্ৰেডিশ্যনেল অনুবাদ মডাৰ্ণ এৰেবিকৰ পৰা কিছু গভীৰতালৈ গৈ ক্লাছিকেল এৰেবিকত যদি আমি চাবলৈ যাওঁ তেন্তে এই লাইল লাতানৰ বহুতো অৰ্থ আমি লগাতত ডিক্সনেৰি মিনিং ক্লাছিকেল এৰেবিত আমি বিচাৰি পাওঁ তাৰ ভিতৰত ভেৰি কমন অৰ্থটো হৈছে যে লাই লাটান হৈছে নাইট বা ৰাতি দুই নম্বৰ এটি অৰ্থ প্ৰকাশ কৰে লাই লাটান দি যে মানুহৰ অজ্ঞতাকো বুজায় জ্ঞান আল্লাহৰ জ্ঞান যিসকলে পোৱা নাই তেনেধৰণৰ অজ্ঞ লোকসকলক তেওঁলোকৰ অজ্ঞতাকো কিন্তু লাই লাটান শব্দৰ দ্বাৰা বুজায় তাৰ উপৰিও আমি তিন নং এটি অৰ্থ বিচাৰি পাইছোঁ এই লাই লটানৰ দ্বাৰা ইভিনিং বুজায় ইভিনিং অৰ লেট আফটাৰনুন সন্ধিয়া সময়টোত বা আবেলিৰ পৰৱৰ্তী সময়টোকো এই লাই লাটান শব্দৰ দ্বাৰা প্ৰসংগ অনুসৰি অৰ্থ প্ৰকাশ কৰে একৰ্ডিং টু দ্য ক্লাছিকেল এৰেবিক চাৰি নম্বৰ এটি অৰ্থ আহিছে লাই লাটানৰ যে ছিক্ৰেছি আমি খুব গভীৰতালৈ আমি এই অন্তিম যি অৰ্থ আহিছে ছিক্ৰেছি ইন চাম কেচেছ লাই লাটান মিনছ চিক্ৰেট গোপন গোপনতাটোকো লাইল দি বুজাই আছে আটাইতকৈ গুৰুত্বপূৰ্ণ এটি অৰ্থ বিচাৰি পোৱা গৈছে এই লাইলাতন শব্দৰ দ্বাৰা ডেষ্টিনি অৰ্থাৎ গন্তব্য স্থান ইন এ মোৰ এপষ্ট্ৰেকচেন্স লাইল ৰিপ্ৰেজেন্ট দ্য মিনিং অফ ডেষ্টিনি অৰ দ্য আনৌন প্ৰিয় দৰ্শকবিন্দছু আমি ইয়াত এনালাইচিছ আমি কৰাৰ চেষ্টা কৰিব লাগিব লাইলাতান শব্দৰ দ্বাৰা কি বুজাই আছে আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে ডেষ্টিনী আমাৰ গন্তব্য স্থান গতিকে এই লাইলাতান শব্দৰ দ্বাৰা মানুহৰ মানসিক অৱস্থাটো এনে এক পৰিস্থিতিত থকা বুজাব যি খুব থাকে কিবা এটা বস্তু বিচাৰি থাকে বিচাৰি থাকে বিচাৰি থাকে তেওঁ নিজে নাজানে কিন্তু তেওঁ পাব নে নেপায় কিন্তু তেখেতে বিচাৰি থাকে তেখেতৰ গন্তব্য স্থান মন কৰিব আমি উদাহৰণ দি যদি বুজাব লগা হয় আমাৰ চাইণ্টিষ্টসকল বা ৰিচাৰ্চ স্কলাৰসকলে কি কৰে কোনোবা এটি পাৰ্টিকুলাৰ বিষয়ৰ ওপৰত ফকাছ কৰি তেওঁলোকে দিন ৰাত টুৱেণ্টি ফ'ৰ ইন্টু ছেভেন একেটি বিষয়কে তেওঁলোকে ভাবি থাকিব মেথেমেটিক্স কৰি থাকিব কেমেষ্ট্ৰি চাই থাকিব বিভিন্ন ধৰণৰ গৱেষণা কৰি থাকিব এটা বস্তুৰ ওপৰতেই কৰি থাকে কৰি থাকে তেওঁ কিন্তু নাজানে তেওঁ ছাকচেছ হ'বনে নহয় তেওঁ নাজানে এই যিটো সময় সেই সময়ত সেই বিশেষ ছাইণ্টিষ্টজনৰ বা ৰিচাৰ্চ স্কলাৰজনৰ যি অৱস্থা হয় মানসিকভাৱে তেওঁ কেতিয়া খাইছে কি পিন্ধিছে কেতিয়া শুইছে ইত্যাদিৰ কোনো ৰেগুলাৰ ৰুটিন নোহোৱা হৈ যায় অৰ্থাৎ তেওঁৰ মাইণ্ডটো এনি টাইম এটি পাৰ্টিকুলাৰ বিষয়ৰ ওপৰতে তেওঁ ফ'কাছ কৰি থাকিব তেওঁ নাজানে পাব নাই বিচাৰি থাকে বিচাৰি থাকে বিচাৰি থাকে দুবছৰ তিনিবছৰ চাৰিবছৰ পাঁচ বছৰ হয়তো কিমান সময় লাগিব ঠিক নাই এনেধৰণৰ লাগি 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 আল্টিমেটলি তেওঁ ক্লিক কৰিব তেওঁ বিচাৰি থকা বস্তুটো পায় চাইণ্টিষ্টসকল বা ৰিচাৰ্ছসকলে ঠিক একে এটি কনচেপ্টতে এই চূড়াটো আল্লাহ চোভানাত কৈছে যে লাইলাতান আল কাদেৰী আল কাদেৰী মই কৈছোঁ যে দ্য বেলু যে মূল্য কিহৰ মূল্য আল্লাহৰ কথা বতৰাৰ যি মূল বিষয় ইয়াৰ বাস্তৱতা সঠিক জ্ঞান বিভিন্ন ধৰণৰ প্ৰশ্ন মনত আহি থাকে সেই প্ৰশ্নবোৰৰ তেওঁ উত্তৰ বিচাৰি বিচাৰি তেওঁ মানসিকভাৱে একেবাৰে এক উত্তৰাবল অৱস্থাত থাকে মেণ্টেলি ছেটেল অৱস্থাত নাথাকে কি খাইছে কি পিন্ধিছে কেতিয়া শুইছে তেওঁৰ একো হিচাপ নাথাকে কেৱল আৰু কেৱল আল্লাহৰ বিষয়ৰ ওপৰত যেতিয়া তেওঁ মাইণ্ড ফকাছ কৰি থাকিব বিচাৰি থাকিব এই বিচাৰি থকা অৱস্থাটো অজ্ঞতাৰ অৱস্থাত তেওঁ ডেষ্টিনী বিচাৰি আছে তেওঁ ডেষ্টিনী বিচাৰি আছে তেওঁৰ গন্তব্য স্থান অৰ্থাৎ প্ৰকৃততে আল্লাহ তেখেতৰ ৰচুল আল্লাহৰ কিতাপৰ মেছেজ এই বিষয়বোৰ এদিন বা দুদিনত আমি বিচাৰি পোৱা বিষয় নহয় ইয়াৰ বাবে সংগ্ৰাম কৰিব লাগিব লাগি থাকিব লাগিব গতিকে এনেধৰণৰ লাগি থকা কিহৰ বাবে লাগে আল কাদাৰ সেই একদম নিৰ্দিষ্ট যিটো ভেলুৱেবুল বিষয় সেই ভেলুৱেবুল বিষয়ৰ পিছত লাগি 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 থকাটোৱেই হৈছে লাই লে এনে এক অৱস্থাৰ মাজত আল্লাহে কৈছে যে ইন না আনজাল না হু নিশ্চয় আমি নাজিল কৰোঁ এতিয়া নাজিল আনজালা আনজালা শব্দও প্ৰিয়দৰ্শকবিন্দ লাই লাতানৰ দৰে আমি ক্লাছিকেল এৰেবিকৰ ডিক্সনেৰিত আমি বহুতো অৰ্থ বিচাৰি পাওঁ তাৰ ভিতৰত ভেৰি কমন হৈছে নাজিলটো হৈছে টু ডিচেণ্ট নামি অহা দুই নম্বৰ এটি অৰ্থ বিচাৰি পোৱা গৈছে যে টেকিং আপ ৰেচিডেঞ্চ অ'ৰ ছেটলিং ছেটেল হোৱা কিবা এটা বস্তু মাইণ্ডত বিচাৰি আছে বিচাৰি আছে বিচাৰি আছে তাৰপিছত বিচাৰি যেতিয়া পাই যাব মাইণ্ডটো ছেটেল হৈ যায় গতিকে আনজালা শব্দই এনেধৰণৰ বিচৰা বস্তুটো পোৱাৰ পাছত ছেটেলমেণ্ট হৈ যোৱাৰো এটি অৰ্থ প্ৰকাশ কৰিছে আন এটি অৰ্থ আহিছে টু ৰিচিভ চামথিং লাইক এ ব্লাচিং অৰ ফেভাৰ ইয়াৰ দ্বাৰাও আনজালা শব্দই বুজাইছে যে টু ৰিচিভ চামথিং লাইক এ ব্লাচিং আল্লাহৰ কিবা এটা ব্লাচিংছ বা ফেভাৰ ৰিচিভ কৰাটোকো আনজালা শব্দৰ দ্বাৰা কিন্তু ডিক্সনেৰিত অৰ্থ বিচাৰি পোৱা গৈছে আন এটি অৰ্থ আহিছে যে ৰিভিলেশ্যন অফ ছামথিং হিডেন অ ডিছক্ল'জাৰ অফ এ চিক্ৰেট অৰ্থাৎ গোপন হৈ থকা এটি বিষয় যিটো বিষয়ৰ ওপৰত তেওঁ ফ'কাছ কৰি বিচাৰি আছে বিচাৰি আছে বিচাৰি আছে বিচাৰি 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 যেতিয়া সেই বিষয়বস্তুৰ মূল তত্ব পাই যাব অৰ্থাৎ ডিচক্ল'জ যেতিয়া হৈ যাব ডিচক্ল'জাৰ অফ এ চিক্ৰেট গোপন হৈ থকা বিষয়টো যেতিয়া ডিচক্ল'জ হৈ যায় সেই ডিছক্ল'জ হৈ যোৱাটোকো আঞ্জালনা আঞ্জালা শব্দৰ দ্বাৰা বুজাই গৈছে গতিকে এই আয়াত যদি আমি চাওঁ তেতিয়া অৰ্থ এনেধৰণৰ হয় যে নিশ্চয় ইনা আঞ্জালনা আহো নিশ্চয় আমি প্ৰকাশ কৰি দিওঁ গোপন বস্তু বিষয়টিক আমি প্ৰকাশ কৰি দিওঁ কি গোপন বিষয় যি বিষয়ৰ সন্ধানত কোনো পুৰুষ বা কোনো নাৰী তেওঁ লাই লাতান অৱস্থাত আছে কি গোপন বস্তু বিচাৰি আছে আল কাদাৰ দ্য মষ্ট ভেলুয়েবল নিৰ্দিষ্ট ভেলুয়েবল বস্তু এটাক যেতিয়া বিচাৰি থাকিব আল্লাহে কৈছে যে ইন্াহ আঞ্জা হু নিশ্চয় আমি ইয়াক প্ৰকাশ কৰি দিওঁ হু হুটো আমি আহিব চূড়াৰ মাজতে আহিব ইনচা আল্লাহ গতিকে সু আমি কি বুজাই আছে আমি নকওঁ ইয়াক যে কুৰাণেই বুজাইছে বুলি আমাৰ ধাৰণা বা আমি ভাবি ল'ব পাৰোঁ কিন্তু কি নাজ নাজিল কৰে সেই বিষয়টো চোৱাৰ মাজতে আহি আছে গতিকে আমি কিছু অপেক্ষা কৰোঁ পৰৱৰ্তী আয়তসমূহলৈ গতিকে এক নং আয়তে কৈছে যে ইন্না আঞ্জাল নাহো নিশ্চয় আমি ইয়াক প্ৰকাশ কৰি দিওঁ ডিছক্ল'জ কৰি দিওঁ ফি লাই লাটি এনেধৰণৰ উত্তৰাবল মাইণ্ডৰ যেতিয়া মানুহ থাকিব তাৰ মাজত আমি বিষয়বস্তুসমূহ প্ৰকাশ কৰাই দিওঁ আন এটি দিশ আমি মন কৰিব লাগিব আল্লাহৰ কিতাপ অনুসৰি কোনো এটি বিশেষ দিন কোনো এটি বিশেষ ৰাতি বিশেষ বাৰ বিশেষ মাহ আল্লাহে স্পেচিফিকেলি কিন্তু ভেলুয়েবল বুলি কোৱা নাই আমাৰ ধৰ্মীয় গ্ৰন্থই বিভিন্ন কনচেপ্ট দিছে আল্লাহৰ কিতাপে কিন্তু বিশেষ দিন বিশেষ ৰাতি বিশেষ মাহক কিন্তু স্পেচিয়েলাইজ কৰি ভেলুৱেবল বুলি নাই কোৱা এই কথাবোৰ আমি কিন্তু আমাৰ দৰ্শন কুৰাণৰ দৰ্শনৰ পৰা আমি আনিব লাগিব গতিকে আমাক যি বুজ দি থকা হৈছে যে লাই লতেল কাদৰিণ সাতাইছ ৰমজানৰ লাইল আতেল কাদৰ তালাচ বিষয়বস্তু তেনে নহয় লাই লতেন বিষয়টো সেই তালাচ কৰি থকা বিষয়টো সেই সন্ধান কৰি থকা বিষয়টো সি দুমাহ চাৰিমাহ দুবছৰ চাৰি বছৰ পাঁচ বছৰ দহ বছৰ বিছ বছৰ পঁচিছ বছৰ ত্ৰিছ বছৰ চল্লিছ বছৰো হ'ব পাৰে তেওঁ কিমান লাগি আছে তাৰ ওপৰত ডিপেণ্ড কৰিব লাগি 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 যেতিয়া থাকিব সেই আল কাদৰ বিশেষ ভেলুয়েবল বিষয়টোক যেতিয়া বিচাৰি থাকিব ফ'কাছ কৰি থাকিব আল্লাহে কৈছে যে ইন্না আঞ্জাল্ না হওক আমি তাক ডিছক্লজ কৰি দিওঁ প্ৰকাশ কৰি দিওঁ পৰৱৰ্তী আয়ত আল্লাহে নিজেই কৈছে ৱামা আদৰা কামা লাইন যে তোমাক কোনে জানিবলৈ দিব যে এই লাইল কাদ প্ৰকৃততে কি তুমি কেনেকৈ জানিবা লগে লগে কিন্তু পৰৱৰ্তী আয়াত আল্লাহে কৈছে যে লাই লী খাই খুব আমি এটা এটা শব্দক ফ'কাছ কৰিব লাগিব বুজিবলৈ হ'লে দুই নঙা আয়াতত আল্লাহে ক'লে যে লাইল কাদৰ তোমাক কোনে জনাব কি হয় এই বিষয়টো তিনি নঙা আয়াত কৈছে যে লাই লাত কাদৰি এনেধৰণৰ তালাচ কৰি থকা বিচৰি থাক বিচাৰি থকা মষ্ট ভেলুয়েবল বিষয়ৰ ওপৰত যেতিয়া মাইণ্ড নন ষ্টপ ফাক সেই বিষয়টোৱে হৈছে যে লাইল এপেল কাদৰ এই এনেধৰণৰ বিচাৰি থকা ফ'কাছ কৰি থকা লাইল এপেল কাদৰটো কৈছে যে খাইদিন কি হৈছে উত্তম কিহতকৈ উত্তম মীন মীনটো কম্পেৰিজনত আহিছে মীন আল ফিজ আমাৰ সাধাৰণ ট্ৰেডিশ্যনেল অনুবাদে কৈছে যে এহেজাৰ মাহ প্ৰিয় দৰ্শকবিন্দ এই এহেজাৰ দুহেজাৰ পাঁচ হেজাৰ দহ হেজাৰ এক লাখ এক কোটি ইত্যাদিবোৰ হৈছে নিউমেৰিয়েলছ এই নিউমেৰিয়েলছবোৰ আমাৰ আৰম্ভণিৰে পৰা নাই এই কথাবোৰ যিসকলে অধ্যয়ন কৰিব তেখেতসকলে বুজিব এক প্ৰথমতে ওলাইছে ওৱান আহিছে তাৰপিছত টু আহিছে তাৰপিছত থ্ৰী আহিছে টেন আহিছে টুৱেণ্টি আহিছে হাণ্ড্ৰেড আহিছে থাউজেণ্ড আহিছে এইবোৰ ক্ৰমান্বয়ে লাহে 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 অহা বিষয় আল্লাহৰ কুৰাণ মজিদ মানুহৰ বাবে আল্লাহে হিদায়ত হিচাপে পৃথিৱীলৈ প্ৰ প্ৰথমতেই পঠিয়াই দিছে সেই সময়ত এনেধৰণৰ থাউজেণ্ড এহেজাৰ কোনো নিউমেৰিকেলছ প্ৰকৃততে ওলোৱাই নাছিল গতিকে এহেজাৰ মাহ এই কথা বতৰাবোৰ কিন্তু ক্লাছিকেল অনুবাদে বা বিশ্লেষাত্মক দৃষ্টিভংগীৰে চালে বিষয়বস্তুসমূহক চাপৰ্ট নহয় গতিকে লাইলটেল কদৰ আল্লাই কৈছে যে লাই লটেল কদৰি খাইৰেণ ই হৈছে উত্তম মীন পৰা ডেন কিহতকৈ উত্তম আলফিছ চাহাৰীন চাহাৰ শব্দৰ দ্বাৰা মা বুজাইছে চাহাৰ শব্দৰ অৰ্থ হৈছে যে মাইণ্ডত প্ৰকাশ পোৱা মেনিফেষ্ট হোৱা বহুতো ধৰণৰ কথা বতৰা মাইণ্ডত মেনিফেষ্ট হয় প্ৰকাশ পাই থাকে চাহাৰ চাহাৰ শব্দৰ পৰাই মাচুৰ আহিছে বিখ্যাত যে আমি কওঁ মাচুৰ এই মাচুৰ হৈছে চাহাৰৰ এটি ডেৰিভেটিভ গতিকে চাহাৰ শব্দৰ দ্বাৰা মাইণ্ডত অহা বিভিন্ন প্ৰকাৰ মেনিফেষ্ট বা মাইণ্ডত প্ৰকাশ পোৱা বিভিন্ন ধৰণৰ বিষয়ক বুজাইছে গতিকে আল কাদাৰ তালাচ কৰি থকা মানুহসকলৰ মাইণ্ডত যিবোৰ বিষয় কডাৰ সন্দৰ্ভত আল কাদাৰ সন্দৰ্ভত যিবোৰ বিষয় মাইণ্ডত প্ৰকাশ পাব সেই প্ৰকাশ পোৱা বিষয়বোৰ আন বিভিন্ন বহুতো প্ৰকাশ পোৱা বিষয়তকৈ উত্তম কিছু ব্যতিক্ৰমী অনুবাদ লাগিলেও খুব ধুস্থিৰে চিন্তা কৰিলেহে বিষয়বস্তুসমূহ হয়তো বুজিব পাৰিব অন্যথা কিন্তু বুজিব নোৱাৰিব মাইণ্ডত বহুতো কথা আহে বহুতো মেনিফেষ্টেশ্যন আহে বহুতো মাইণ্ডত কথা বতৰা প্ৰকাশ পাই থাকে এইটো স্বাভাৱিক কথা বিভিন্ন প্ৰসংগত বিভিন্ন বিষয়ক লাহে যিমান প্ৰসংগৰ যিমান বিষয়ৰ যিমান কথা এনেধৰণৰ চাহাৰহায় মাইণ্ডত প্ৰকাশ পায় তাৰ ভিতৰত আটাইতকৈ উত্তম হৈছে এনেধৰণৰ বহুতো প্ৰকাশ পোৱাতকৈ লাইল এপেল কদৰৰ চিন্তা কৰি থকা মানুহৰ মাইণ্ডত যিসমূহ বিষয় প্ৰকাশ পাব সি হৈছে উত্তম ই কোনো এহেজাৰ মাহ নহয় এই কথা বতৰাবোৰ আমি বুজাৰ চেষ্টা কৰিব লাগিব ই এটা কণ্টিনিউৱাছ প্ৰচেছ এটা ৰাতিত এটা দিনত বেজুৰ চাৰিটা বা পাঁচটা দিনত লাই লেটেল কদৰ বিচাৰি পোৱা বিষয় নহয় লাইল আটেল কদৰৰ কাৰণে মানুহ তেনেধৰণে লাইক এ চাইণ্টিষ্ট লাইক এল ৰিচাৰ্চ স্কলাৰ আমি কুৰাণক লৈ নন ষ্টপ ফ'কাছ কৰি থাকিব লাগিব আল কাদৰ বিচাৰি দ্য মষ্ট ভেলুৱেবল বিষয়টোৰ বাস্তৱতাক বিচাৰি গতিকে কৈছে যে যিমান ধৰণৰ মাইণ্ডত এনেধৰণৰ চাহৰ আহিব তাৰ ভিতৰত আটাইতকৈ চাহৰ হৈছেহৰ কাৰণে মন কৰিব তানাজাল নাজিল হয় এক নং আয়াতত কৈছে ইন আন না হু নাজিল হোৱা বিষয়টো যে এক নং আয়াতত আহিছে চাৰি নং আয়াতত সেই একেই নাজিল হোৱা বিষয়টো কি নাজিল হয় টানাজাল আল্লাহে কৈছে আমি নাজিল কৰোঁ আল মালায় মালায়িকা মানুহৰ মাইণ্ডৰ ভিতৰত এটি পজিটিভ চেঞ্চ হয় মেটাফিজিকেলি তাক জাগ্ৰত হৈ যায় মালায়িকা জাগ্ৰত হৈ যায় আল্লাহে তাক নাজিল কৰি দিয়ে তাক প্ৰকাশ কৰি দিয়ে ৱা আৰ ৰো পবিত্ৰ আত্মা বুলি আমি কৈ আছোঁ এই ৰোহ শব্দৰ দ্বাৰা মাইণ্ডত এনেধৰণৰ দুবছৰ চাৰি বছৰ দহ বছৰ বিছ বছৰ লাগি থকা মানুহ যাতে ফেদাফ হৈ নাযায় ভাগি নপৰে তাৰ পৰা যাতে আঁতৰি নাযায় তাৰ বাবে এই ৰোহে এনাৰ্জি দিয়ে মালায়িকা আৰু ৰোহ এনেধৰণে লাগি থকা মানুহৰ বাবে আল্লাহে কৈছে তানাজ জালুল মালা ইকা মালায়িকাটো ৰোহ ফি হা তাৰ মাজত এই যিটো ডিউৰেশ্যন এক দীঘলীয়া ডিউৰেশ্যন লাইলাতুল কদর তালাশ করার যুড়েশনের মাজত আল্লাহে যে আমি নাজিল করো ইন্না আঞ্জাল না হু নাজিল করো মালাইকা ওয়া রু মালায়িকায় সদায় পজিটিভ সে জাগ্রত কৰি থাকিব রুহে মানুজনক ফেদা ফব নার শক্তি দিব ফিহা বি ইজনি রহি মন বি অর্থাৎ উইথ আমি খুব লাগিব বি ইজনি ইজনি শব্দ আজানর আসছে আজান মিনস এনাউন্সমেন্ট ঘোষণা রববিহীন এই মালাইকা আর রু যে নাজিল হয় বি ইজ বি ই আল্লাহর ঘোষণার সত্যে নাজিল হয় বি অর্থাৎ উইথ সত্যে আজান আল্লাহর ঘোষণা ৰাববিহীম সিহঁতৰ প্ৰতিপালকৰ মীন কুল্লি আমৰিন প্ৰত্যেকটো বিষয় তেওঁ চিন্তা কৰি থকা বিষয়বোৰৰ যি আদেশ আছে সেই আদেশ কি হয় আজান হয় এনাউন্স হয় এনাওছৰ সৈতে মালায়িকা আৰু ৰূপ নাজিল হৈ আহে আহি সেই বিষয়বোৰৰ ক্ৰমা বয়ে চিন্তা কৰি থকা বিচাৰি থকা বিষয়বোৰৰ ওপৰত সমাধান দিয়ে তাৰপিছত আটাই আহিছে চালামুন যেতিয়া এনেধৰণৰ মালায়িকা ৰোধ আহি আল্লাহৰ প্ৰত্যেকটো বিষয়ৰ ঘোষণাসমূহ দি থাকিব তেতিয়া তেওঁ চিন্তা কৰি থকা বিচাৰি থকা বিচ বস্তুবোৰৰ যেতিয়া সমাধান পাব তেতিয়া চালামুন সেই উত্তৰাবল মইণ্ড মাইণ্ড এজিটেটেড মাইণ্ড ক্ৰমান্বয়ে শান্তিলৈ গুচি আহিব চালামুন সিয়া সাতটা মাতলা ইল ফাজাৰ এই ফাজাৰ দি আমাৰ ৰাতিপুৱাৰ সময়টোক বুজোৱা নাই যিহেতু লাইল তেওঁ বিচাৰি আছিলে অজ্ঞতা ডাৰ্কনেছৰ মাজত আছিলে তেওঁৰ ডেষ্টিনী তেওঁৰ ঘৰ ক'ত তেওঁৰ গন্তব্যস্থান কি তেওঁ নাজানে তেওঁ কেৱল বিচাৰি আছে বিচাৰি আছে মালায়িকা আৰু ৰু যেতিয়া বিষয়বস্তুসমূহ ক্লিয়াৰ কৰি দিব তেতিয়া শান্তি তেতিয়া তেওঁ মাইণ্ড ছেটেল হ'ব মাতলা ইল ফাজাৰ ই ফজৰ শব্দৰ দ্বাৰা যি প্ৰকাশ পাই যায় অন্ধকাৰ আমাৰ নৰ্মেল ফজৰে কি বুজায় যে ৰাতি অন্ধকাৰক ফাটি পোহৰ ওলাই যোৱাটোকে ফজৰ কয় ইয়াত এই অজ্ঞতাৰ যি আন্ধাৰ যি বস্তু বিষয়ক বিচাৰি আছিলে তেওঁক যিহেতু আল্লাহৰ ঘোষণাৰ দ্বাৰা গোটেইবোৰ বিষয়ৰ সমাধান দি দিয়া গ'ল তেতিয়ালৈকে মাতলা তাৰা প্ৰ সেই যি বিষয়বস্তু অজ্ঞতাৰ ওপৰত আছিলে তেওঁ তালাচ কৰি আছিলে সি ফজৰ হৈ যায় অৰ্থাৎ সি পোহৰ হৈ তেওঁ গোটেই বিষয়বস্তুসমূহ মালায়িকা আৰু ৰোহৰ দ্বাৰা ফজৰ হৈ যায় তেওঁ গোটেই মাইণ্ড ক্লিয়াৰ হৈ যায় তেতিয়া তেওঁ চালাম শান্তি হৈ যাব গতিকে প্ৰিয় দৰ্শকবিন্দ কিছু ব্যতিক্ৰমী যেন লগাটো খুবেই স্বাভাৱিক কিছু গভীৰতালৈ বিষয়বস্তু চিন্তা চৰ্চা কৰিব লাগিব মডাৰ্ণ এৰেবিক ক্লাছিকেল এৰেবিকৰ ডিফাৰেঞ্চৰ মাজত আমি সোমাব লাগিব অৰ্থ আমি লগাত চাব লাগিব ডিক্সনেৰি চাব লাগিব বাস্তৱতা চাব লাগিব গোটেই বিষয়বস্তুসমূহ সাং সাঙুৰি আল্লা চোহানা তালাই এই আল কাদাৰ চূৰাৰ সন্দৰ্ভত আমাক যি জ্ঞান দিছে সেই জ্ঞান আমি আপোনালোকৰ মাজত শ্বেয়াৰ কৰাৰ বাবে চেষ্টা কৰিলোঁ আমি পুনৰ আহ্বান জনাইছোঁ যে আপোনালোকে কাকো অন্ধ অনুসৰণ কৰিব নালাগে বিষয়বস্তু আপোনালোকে নিজেও চিন্তা চৰ্চা কৰক ইয়াৰ বাস্তৱতালৈ যাব লাগিব আল কাদৰ তালাচ কৰিবৰ কাৰণে সাতাইশ ৰমজানৰ ৰাতি নফল নামাজ পঢ়ি পিছদিনাখন তেওঁ কি বিচাৰি পালে যদি সোধে একো উত্তৰ নাপায় কিন্তু এনেধৰণৰ অৰ্থৰে যেতিয়া তেওঁ চালাম হৈ যাব শান্তি হৈ যাব তেওঁ গোটেই মিন কুলিয়াম ঋণ গোটেই বিষয়বস্তুসমূহ যেতিয়া দিব তেওঁ তেতিয়া মাইণ্ড ফজল হৈ যাব প্ৰকাশ পাই যাব الحمد لله ربي أعوذ بك من همجات السياتين وأعوذ بك ربي أن يهدرون ربنا آمنا بما أنجلت واتبعنا الرسول فاكتبنا مع الصاهدين وما علينا إلا البلاغ وما توفيك إلا بالله سلام عليكم